যিসকলক অতীজতে কন্ট্ৰেকচুৱেল হিচাপে নিযুক্তি দিয়া হৈছিলে আমি তেওঁলোকক 60 বছৰলৈ তেওঁলোকৰ চাকৰি গ্যারান্টি প্ৰদান কৰিলোঁ আৰু অন্যান্য সা সুবিধাও সমহাৰত পাব বুলি কলোঁ গতিকে কলোঁ যেতিয়া সেইখিনি আমি আধা পেধাপকৈ কৰিয়ে পেলালোঁ গতিকে সেইটো নিয়ে ৰেগুলাৰাইজ হৈয়ে গ'ল আৰু তেওঁলোকক আকৌ বেলেগ ধৰণে ৰেগুলাৰাইজ কৰাৰ কোনো ব্যৱস্থা নাই যিসকলক অতীজতে কন্ট্ৰেকচুৱেল হিচাপে নিযুক্তি দিয়া হৈছিলে আমি তেওঁলোকক 60 বছৰলৈ তেওঁলোকৰ চাকৰি গ্যারান্টি প্ৰদান কৰিলোঁ আৰু অন্যান্য সা সুবিধাও সমহাৰত পাব বুলি কলোঁ গতিকে কলোঁ যেতিয়া সেইখিনি আমি আধা পেধাপকৈ কৰিয়ে পেলালোঁ গতিকে সেইটো নিয়ে ৰেগুলাৰাইজ হৈয়ে গ'ল আৰু তেওঁলোকক আকৌ বেলেগ ধৰণে ৰেগুলাৰাইজ কৰাৰ কোনো ব্যৱস্থা নাই যিসকলক অতীজতে কন্ট্ৰেকচুৱেল হিচাপে নিযুক্তি দিয়া হৈছিলে আমি তেওঁলোকক 60 বছৰলৈ তেওঁলোকৰ চাকৰি গ্যারান্টি প্ৰদান কৰিলোঁ আৰু অন্যান্য সা সুবিধাও সমহাৰত পাব বুলি কলোঁ গতিকে কলোঁ যেতিয়া সেইখিনি আমি আধা পেধাপকৈ কৰিয়ে পেলালোঁ গতিকে সেইটো নিয়ে ৰেগুলাৰাইজ হৈয়ে গ'ল আৰু তেওঁলোকক আকৌ বেলেগ ধৰণে ৰেগুলাৰাইজ কৰাৰ কোনো ব্যৱস্থা নাই